এতিয়া ইয়াত আৰু এটা বহুত দৰকাৰী কথা আছে সেইটো চোৱা ধৰি লোৱা যোৰহাটৰ পৰা গুৱাহাটীলৈ তিনিশ কিলোমিটাৰ ইয়াত যদি মই লিখি লওঁ কিমান বুলি কৈছোঁ মই যোৰহাটৰ পৰা গুৱাহাটীলৈ তিনিশ কিলোমিটাৰ বুলি কৈছোঁ মই তিনিশ কিলোমিটাৰ এতিয়া তিনিশ কিলোমিটাৰ যাওঁতে বাছত ক'ব যে ছঘণ্টা সময় লাগিব কিমান সময় লাগিছে বুলি কৈছোঁ মই ছিক্স আৱাৰ বা ছয় ঘণ্টা সময় লাগিছে যোৰহাটৰ পৰা গুৱাহাটীলৈ দূৰত্ব কিমান ছয় কিলোমি তিনিশ কিলোমিটাৰ আৰু সময় লাগে ছয় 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 ঘণ্টা সাধাৰণতে সেইটোৱে হয় বাছত যেতিয়া আমি যাওঁ যোৰহাটৰ পৰা গুৱাহাটীলৈ তেতিয়া কি হয় ছঘণ্টা সময় লাগে তিনিশ কিলোমিটাৰ এতিয়া যদি তোমালোকে ইয়াৰ পৰা দুটিৰ ভেলুটো উলিয়াবলৈ চোৱা দুটি বা বাছখনৰ স্পীডটো যদি উলিয়া উলিয়াবলৈ চোৱা তেতিয়া স্পীডৰ ভেলুটো কিমান হ'ব বা দ্ৰুতিৰ যিটো মান সেইটো কিমান হ'ব চোৱা দ্ৰুতি মানে কিমান এইটো মানে কি দ্ৰুতি স্পীড বুলি মই লিখিছোঁ তোমালোকে দ্ৰুতি বুলি লিখি লোৱা ইয়াত দ্ৰুতি দ্ৰুতি মানে কিমান চোৱা অতিক্ৰম কৰা মুঠ দূৰত্ব অতিক্ৰম কৰা মুঠ দূৰত্ব কিমান তিনিশ কিলোমিটাৰ আৰু যাওঁতে কিমান সময় লয় ছয় ঘণ্টা সময় লয় গতিকে আমি ছয় ঘণ্টাই হৰণ কৰি দিব লাগিব মুঠ সময় লয় ছয় ঘণ্টা এতিয়াতো আমি মই মিটাৰ পাৰ ছেকেণ্ডত নাই উলিয়াবা মই উলিয়াইছোঁ কিলোমিটাৰ পাৰ ছেকেণ্ডত কিলোমিটাৰ পাৰ আৱাৰত উলিয়াইছোঁ মানে এক ঘণ্টাত কিমান যায় সেইটো উলিয়াইছোঁ এতিয়া এইটো চোৱা মিটাৰ পাৰ ছেকেণ্ডতো তোমালোকে উলিয়াব পাৰা কথাটো একেই হ'ব কিন্তু মই দেখুৱাইছোঁ কিলোমিটাৰ পাৰ আৱাৰত এতিয়া ছয়ে যদি আমি তিনিশ হৰণ কৰি দিওঁ তেতিয়া কিমান পৰিব পঞ্চাছ ওলাব উতল তাৰমানে গাড়ীখনৰ যিটো স্পীড হ'ব বা বাছখনৰ যিটো স্পীড হ'ব সেইটো কিমান হ'ব চোৱা পঞ্চাছ কিলোমিটাৰ পাৰ আৱাৰ তাৰমানে যিটো যিখন বাছ সেইখন এক ঘণ্টাত কিমান যায় পঞ্চাছ কিলোমিটাৰ যায় বা পঞ্চাছ কিলোমিটাৰ আৱাৰ হৈছে সেই বাছখনৰ ৰুটি এতিয়া আমি পাই গ'লোঁ পঞ্চাছ কিলোমিটাৰ পাৰ আৱাৰ এতিয়া আমি কি কৰিলোঁ গাড়ী এখনত গৈ আছোঁ আমি গাড়ীখনত গৈ থাকোঁতে আমি গম পাওঁ যে ছঘণ্টা সময় ল'ব আৰু দূৰত্বও তিনিশ কিলোমিটাৰ এতিয়া গাড়ীখনত গৈ থাকোঁতে যেতিয়া আমি যিডাল মিটাৰ মিটাৰডাল কি হয় এনেকৈ উঠি উঠি উঠা নমা গৈ থাকে গাড়ীখনত আমি গৈ থাকোঁতে এতিয়া যিডাল যিডালে কিমান স্পীড গৈছে দেখুৱাই থাকে সেই গাড়ী মিটাৰডালৰ ওচৰতে আমি বহি ল'লোঁ আৰু চাই গৈ আছোঁ কেতিয়াবা দেখুৱাই মিটাৰডালে ষাঠি কেতিয়াবা দেখুৱাই এশ কেতিয়াবা দেখুৱাই আশী কেতিয়াবা দেখুৱাই চল্লিছ এনেধৰণে বেলেগ বেলেগ দুটি দেখুৱাই দেখুৱাই গৈ থাকে যিডাল মিটাৰ থাকে সেই মিটাৰডালত কি হয় আমি দুটিটো দেখি থাকোঁ কিমান স্পীডত গৈছে আমি গম পাওঁ গাড়ীখন যদি মিটাৰটো লৈ চাওঁ এতিয়া আমি গোটেই যোৰহাটৰ পৰা গুৱাহাটী গৈ পালোগৈ কিন্তু আমি কেতিয়াও নেদেখিলোঁৱেই যে পঞ্চাছ কিলোমিটাৰ পাৰ আৱাৰ এই পঞ্চাছ কিলোমিটাৰ পাৰ আৱাৰ এই যিটো মিটাৰৰ যিডাল আঁচ থাকে সেই আঁঠডাল কেতিয়াও পঞ্চাছত নৰলে এতিয়া চোৱা ধৰি লোৱা এইটো মিটাৰ আছে ঘড়ী গাড়ীৰ যিটো মিটাৰ থাকে সেইটো কেনেকুৱা এনেকুৱা থাকে ইয়াত আমাৰ জিৰ' লিখা থাকে দহ বিছ এনেকৈ লিখা থাকে বিশ ত্ৰিছ চল্লি পঞ্চাছ ষ ষি আশী এনেকৈ লিখা থাকে এতিয়া আমাৰ কাটাডাল কি হয় এনেকৈ এনেকৈ ঘূৰি থাকে যেতিয়া আমি গাড়ীখন স্পীড দিওঁ তেতিয়া কি হয় এনেকৈ ওপৰলৈ উঠি যায় কেতিয়াবা এনেকৈ তললৈ নামি আহে কিন্তু আমি যেতিয়া গাড়ীখনৰ কাষতে বহি গ'লোঁ তেতিয়া তোমালোকে চাবা গাড়ীখনৰ কেতিয়াবা ষাঠিত আছে কেতিয়াবা এনেকৈ চল্লিছত আছে কেতিয়াবা ত্ৰিছত আছে এনেকৈ ঘূৰি ফুৰিছে কিন্তু পঞ্চাছত তোমালোকে ৰৈ থকা নেদেখা হয়তো কেতিয়াবা পঞ্চাছত অকণমান টাইম ল'ব ৰ'ব তাৰপিছত আকৌ সলনি হৈ যাব আকৌ ওপৰলৈ নামি আহিব আকৌ তলে নামি আহিব কিন্তু যিটো আমাৰ ডুটি ওলাইছে সেইটো চাওঁ পঞ্চাছ কিলোমিটাৰ পাৰ আৱাৰ হ'ব লাগিছিলে বা গাড়ীখনৰ যিটো স্পীড সেইটো হ'ব লাগিছিলে পঞ্চাছ কিলোমিটাৰ পাৰ আৱাৰ তাৰমানে গাড়ীখন এনেকৈ ইয়াতে ৰৈ থাকিব লাগিছিলে যিটো কাটা থাকে সেই যি গাড়ীৰ যিটো মিটাৰৰ কাটাডাল থাকে এনেকৈ ঘূৰি থাকে যে সেই কটাডাল কি হ'ব লাগিছিলে ইয়াতে এনেকৈ ৰৈ থাকিব লাগিছিলে উত্তৰটো আমাৰতো পঞ্চাছ কিলোমিটাৰ পাৰ আৱাৰে ওলাইছে কিন্তু ইয়াত যদি কাটাডাল চোৱা তোমালোকে ইয়াত ৰৈ নাথাকে কাটাডাল এনেকৈ ঘূৰি থাকিব এতিয়া এইটো কেনেকুৱা ধৰণৰ ডুটি আকৌ তাৰমানে আমাৰ উত্তৰটো ভুল নেকি যে পঞ্চাছ কিলোমিটাৰ পাৰ আৱাৰ আমি যিটো অংক কৰিছোঁ সেইটোতো ইয়াত নোলালে তাৰমানে কি আমাৰ অংকটো ভুল কিন্তু এই অংকটো শুদ্ধ হৈ আছে এই অংকটো ভুল নহয় এতিয়া এইটো কেনেকুৱা ধৰণৰ দ্ৰুতি আকৌ অংক কৰিলে আমি পঞ্চাছ কিলোমিটাৰ পাৰ আৱাৰ পাওঁ কিন্তু যেতিয়া আমি প্ৰেক্টিকেল কৰি চাওঁ যেতিয়া আমি গাড়ীখন নিজে চলাই চাওঁ তেতিয়া পঞ্চাছ কিলোমিটাৰ নেদেখোঁ এতিয়া এইটো কেনেকুৱা ধৰণৰ দ্ৰুতি আৰু এই উত্তৰটোৰ পৰা আমি লগতে প্ৰমাণো কৰিব পাৰোঁ যে আমাৰ স্পীড আছিলে কিমান পঞ্চাছ কিলোমিটাৰ পাৰ আৱাৰ কাৰণ কেলৈ আমি তিনিশ কিলোমিটাৰ বাটটো ছয় ঘণ্টাতে অতিক্ৰম কৰিছোঁ আৰু যদি ছয় ঘণ্টাতে অতিক্ৰম কৰোঁ তেতিয়া এইফালৰ পৰাতো আমি চালে উত্তৰটোতো পঞ্চাছ কিলোমিটাৰ পাৰ আৱাৰে ওলাব লাগে যিটো স্পীডৰ ভেল্যু যদি তোমালোকে ঘড়ীটো চাই যোৱা যদি তোমালোকে ঘড়ীটো চাই যোৱা তেতিয়া তোমালোকে দেখিবা যে ছঘণ্টাই লৈছে যোৰহাটৰ পৰা গুৱাহাটীলৈ যাওঁতে ছঘণ্টাই লৈছে আৰু দূৰত্বটো সদায় সমানে থাকিব তিনিশ কিলোমিটাৰ থাকিব কিন্তু দূৰত্বটো তিনিশ কিলোমিটাৰ আছে আৰু সময় লৈছে ছঘণ্টা ওলাইছে আমাৰ পঞ্চাছ কিলোমিটাৰ পাৰ আৱাৰ কিন্তু ইয়াত যদি তোমালোকে কাটাডাল চোৱা ঘূৰি গৈ থাকোঁতে কাটাডাল চোৱা কেতিয়াও পঞ্চাছত ৰৈ নাথাকে হয়তো তললৈ আহিব কেতিয়াবা ওপৰলৈ যাব কেতিয়াবা কমি কমি গৈ থাকিব কেতিয়াবা আকৌ বাঢ়ি বাঢ়ি গৈ থাকিব এতিয়া তাৰমানে আমাৰ অংকটো ভুল নেকি আচলতে এইটো ভুল নহয় এইটো চোৱা এই যিটো পঞ্চাছ কিলোমিটাৰ পাৰ আৱাৰ যিটো আমাৰ ডুটি ওলাইছে সেইটো আচলতে আমাৰ গড় দুটিহে গঁড় দুটি কাৰণ চোৱা বেলেগ বেলেগ ৰাস্তাত কেতিয়াবা আগত গাড়ী এখন ওলাই দিব বা আগত স্পীড ব্ৰেকাৰ ওলাব বা গৰু এটা ওলাই দিব তেতিয়া কি হ'ব আমি স্পীড কমাব লাগিব কেতিয়াবা স্পীড বঢ়াব লাগিব কিন্তু স্পীড কেতিয়াবা আমি চল্লিছত যাওঁ কেতিয়াবা ষাঠিত যাওঁ কিন্তু প্ৰায় বা গড়ে আমি কিহত গৈ থাকোঁ পঞ্চাছ কিলোমিটাৰ পাৰ আৱাৰ গৈ থাকোঁ সেইটোকে এই উত্তৰটোত ওলাইছে কেতিয়াবা চোৱা স্পীড আমি বঢ়াই দিওঁ কিন্তু কেতিয়াবা আমি বহুত কমাই দিবলগীয়া হয় তথাপিতো এটা গঁড় স্পীড থাকে বা এক নিৰ্দিষ্ট স্পীড থাকিব আমি ক'ব পাৰিম মানুহক যে মই পঞ্চাছত আহিলোঁ পঞ্চাছ কিলোমিটাৰ পাৱাৰ আঁৰত আহিছোঁ কিন্তু প্ৰকৃততে কি হয় তেওঁতো সদায় সমান স্পীডত আহি নাথাকে ৰাস্তা এটাত কেতিয়াবা স্পীড কমাবলগীয়া হয় কিবা কিবি মুখৰ আগত ওলাই যায় বা কেতিয়াবা বেয়া ৰাস্তা ওলাই যায় বা কেতিয়াবা ভাল ৰাস্তাত তেওঁ কি হয় স্পীড বঢ়াই দিয়ে কিন্তু যিটো আমাৰ ইয়াত উত্তৰ ওলাইছে এইটো সাধাৰণতে আমাৰ ওলাইছে কি গড় স্পীড ওলাইছে বা আমি ক'ব পাৰোঁ যে আমি পঞ্চাছ কিলোমিটাৰ পাৰ আৱাৰত আহি আছোঁ বুলি কিন্তু প্ৰকৃততে আমি পঞ্চাছত আহি নাথাকোঁ কেতিয়াবা আমি স্পীড কমাই থওঁ কেতিয়াবা স্পীড বঢ়াই থওঁ আৰু সেইটোকে ইয়াত ওলাইছে পঞ্চাছ কিলোমিটাৰ এইটো আচলতে কি গড় দুটিয়ে এইটো দুটি নহয় আচলতে গঁড় দুটে কিন্তু সাধাৰণতে গড় দুটি আৰু দুটিৰ মানটো সদায় সমান ওলাব যদি বস্তু এটাই সমান স্পীডতে গৈ থাকে এতিয়া ইয়াত বেলেগ বেলেগ স্পীডত গৈ আছিলে মানুহজনে প্ৰথমতে স্পীড কমালে ইয়াত চোৱা আমি মিটাৰডাললৈ চোৱা প্ৰথমতে কি হ'ব ষ্টাৰ্ট কৰি গৈ ষ্টাৰ্ট কৰোঁতে কি হ'ব মিটাৰ জিৰ' থাকিব তাৰপাছত লাহে লাহে স্পীড বঢ়াব চল্লিছত অকণমান দূৰ গ'ল তাৰপাছত ভাল ৰাস্তা পালে অলপ বঢ়াই দিলে পঞ্চাছত গ'ল আকৌ ভাল ৰাস্তা ওলালে ডাঙৰ ৰাস্তা ওলাই গ'ল আৰু স্পীড দি দিলে এসময়ত গৈ আশী হ'ল তাৰপাছত আশীতকৈও বঢ়ালে এশ বিছ ওলালে এশ বিছত তাৰপিছত দেখিলে বেছি বেছি স্পীড দিছোঁ অলপ কমাই দিয়া ভাল বা মুখাগত কিবা ওলাই গ'ল লাহে লাহে স্পীড কমাই দিলে আকৌ ত্ৰিছত গ'ল অলপ দূৰ এতিয়া এনেধৰণে বেলেগ বেলেগকৈ গৈ থাকে কিন্তু মানুহজনে তোমাক কয়হে নেকি যে মই ত্ৰিছত আহিছিলোঁ অকণমান দূৰ চল্লিছত আহিছিলোঁ অলপ দূৰ বোলে মই পঞ্চাছত আহিছিলোঁ তাৰপিছত আকৌ ত্ৰিছত আহিলোঁ আকৌ বিশত আহিলোঁ এনেকৈ তোমালোকক নকয় তুমি যদি মানুহজনক সোধা যোৰহাটৰ পৰা গুৱাহাটীলৈ যাতে কিমান স্পীডত আহিলে আপুনি তেতিয়া মানুহজনে ক'ব যে পঞ্চাছত আহিছিলোঁ কিন্তু তেওঁ কি পঞ্চাছতে আহি থাকে নেকি তেওঁতো পঞ্চাছত পকিটতে আহি থাকে কেতিয়াবা স্পীড কমাই কেতিয়াবা স্পী বঢ়ায় কিন্তু তেওঁ এটা গঁড় উলিয়াই পেলাই মুখতে কৈ দিয়ে যে মই প্ৰায় পঞ্চাছ কিলোমিটাৰত আহিছিলোঁ এনেকৈহে তোমালোকক কথা কয় সেইটোৱে হৈছে এইটো পঞ্চাছ কিলোমিটাৰ অৰ্থাৎ এই যিটো আমি ডুটি উলিয়াওঁ সেইটো হৈছে গড় ডুটি এতিয়া সেই দুটি ফৰ্মুলাটোতে তোমালোকে আগত গড় শব্দটো লগাই লোৱা ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে তিনিটা লাইনত জ্ঞান পাণ্ডাৰ বিষয়ে জানি লওঁ আহা জ্ঞান পাণ্ডা হৈছে অসমৰ আটাইতকৈ বিশ্বাসযোগ্য আৰু নিৰ্ভৰযোগ্য শিক্ষণ শিক্ষণ পদ্ধতিৰ প্ৰথমটো অসমীয়া ই লাৰ্ণিং মোবাইল এপ য'ত তুমি লাভ কৰিবা গণিত ইংৰাজী ইংলিছ গ্ৰামাৰ বিজ্ঞান ইত্যাদি বিষয়ৰ উন্নত মানদণ্ডৰ এনিমেটেড হেণ্ড হোল্ডিং টেকন'লজি ব্যৱহাৰ কৰি প্ৰস্তুত কৰা ভিডিঅ' লেকচাৰ্চ নোটছ লাইভ টেষ্ট আৰু পঢ়াৰ লগতে শিক্ষকৰ লগত বিষয়বোৰ পোনে পোনে আলোচনা কৰাৰ সম্পূৰ্ণ সুবিধা বৰ্তমানলৈকে পঞ্চাছ হাজাৰতকৈ অধিক ছাত্ৰ ছাত্ৰীয়ে জ্ঞানপাণ্ডা এপটো ব্যৱহাৰ কৰি আছে তুমিও এই সুবিধাসমূহ লাভ কৰিবলৈ প্লে' ষ্ট'ৰৰ পৰা এতিয়াই জ্ঞানপাণ্ডা এপটো ডাউনলোড কৰা এপটোৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে জ্ঞান পাণ্ডা এপটো ডাউনলোড কৰিবলৈ তোমাৰ মোবাইলত থকা প্লে' ষ্ট'ৰত ক্লিক কৰা তাতে তুমি জ্ঞানপাণ্ডা লিখি চাৰ্চ কৰা তাৰপিছত ইনষ্টল বুটনটো ক্লিক কৰা এতিয়া তোমাৰ মোবাইলত জ্ঞান পাণ্ডায়টো আহি যাব আৰু তুমি ভিডিঅ'সমূহ চাব পাৰিবা নতুবা তুমি ছিক্স ট্ৰিপল জিৰ' ফ'ৰ ছেভেণ্টি ফ'ৰ ফাইভ নাইণ্টি টুত হোৱাটচএপ কৰা আৰু যিটো গড় দুটি হ'ব সেইটো একেটাই হ'ব দুটিৰ যিটো সূত্ৰ আছিলে সেই সূত্ৰটোৰ আগত তোমালোকে গড় শব্দটো লগাই দিয়া গড় দুটি অৰ্থাৎ আমি যিটো দুটি কেলকুলেট কৰোঁ বা দুটি হিচাপ কৰোঁ সেইটো আমি কি হিচাপ কৰোঁ সাধাৰণতে গড় দুটিহে হিচাপ কৰোঁ এতিয়া গড় দুটিটো যিটো সূত্ৰ আছিলে অতিক্ৰম কৰা মুঠ দূৰত্ব সেইটো একেটাই হ'ব তাৰমানে দুয়োটা একেই আচলতে গঁড় দুটি আৰু দুটি দুইটা একেই আগত আমি গড় শব্দটো লগাব লাগে কাৰণ গাড়ী এখনতো সদায় সমান স্পীডত আহি নাথাকে সেইটো কাৰণে আমি কেতিয়াবা গাড়ীখন স্পীড বেছিকৈ যায় কেতিয়াবা স্পীড কমকৈ যায় সেইটো কাৰণে আমি দুটি সাধাৰণতে ডাইৰেক্ট দুটি বুলি নিলিখোঁ অকল দুটি বুলি নিলিখোঁ আমি বস্তু এটা যেতিয়া দুটি উলিয়াওঁ সেইটো আমি গঁড় দুটে উলিয়াওঁ কাৰণ কেতিয়াবা স্পীড বেছি হৈ যায় কেতিয়াবা কমি যায় কেতিয়াবা শূন্য হৈ যায় কেতিয়াবা আকৌ বহুত বেছি স্পীডত গুচি যায় সেইটো কাৰণে আমি এটা গঁড় হিচাপ কৰোঁ গঁড় বা প্ৰায় ইমান কিলোমিটাৰ যায় প্ৰায় বোলে আমি পঞ্চাছ কিলোমিটাৰ আহিছিলোঁ আৰু তেনেকৈহে কওঁ সেইটোৱেই হৈছে গঁড় দুটি এতিয়া দুটিৰ ঠাইত তোমালোকে গঁড় দুটি শব্দত লগাই লোৱা বাকী শব্দটো একেটাই হ'ব অতিক্ৰম কৰা একেটা সূত্ৰই আৰু বস্তুটো সাধাৰণতে আমি যদি প্ৰেক্টিকেল জীৱনত চাওঁ আমি গঁড় দুটিয়ে উলিয়াওঁ বস্তুবিলাকৰ অকল দুটি উলিয়াওঁ কাৰণ অকল দুটি উলিয়াবই নোৱাৰোঁ আমি বস্তুটো কেতিয়াবা স্পীড গুচি যায় কেতিয়াবা আকৌ স্পীড কমাই দিয়ে সেইটো কাৰণে গড়েই উলিয়াওঁ সাধাৰণতে আমি অতিক্ৰম কৰা মুঠ দূৰত্ব আৰু এইটো হৈছে মুঠ সময় মুঠ সময় এইটোৱে হৈছে গঁড় দুটিৰ সূত্ৰ এতিয়া চোৱা ইয়ে এই যিটো আমি সূত্ৰ লিখিলোঁ দুটিৰ যিটো সূত্ৰ লিখিলোঁ বা গড় দুটি বুলি তোমালোকে ক'ব পাৰা দুটিটোত কি বুলি কৈছিলোঁ এইটো ভি এইটোক আমি ভি বুলি লিখিছিলোঁ এইটো আমি এছ বুলি লিখিছিলোঁ এইটো আমি টি বুলি লিখিছিলোঁ তাৰমানে যিটো সূত্ৰ পাইছিলোঁ সূত্ৰটো কি আছিলে চোৱা ভি ইকুৱেল টু এছ ডিভাইডেড বাই টি এছ মানে কি অতিক্ৰম কৰা মূৰ দূৰত্ব টি মানে কি কিমান সময় ল'লে আৰু ভি মানে কি দ্ৰুতি এতিয়া এই সূত্ৰটোৰ পৰা তোমালোকে অতিক্ৰম কৰা দূৰত্ব উলিয়াব পাৰিবা যদি তোমালোকৰ দুটিটো দিয়া থাকে দুটি আৰু সময় দিয়া আছে তেতিয়া অতিক্ৰম কৰা দূৰত্ব উলিয়াব পাৰিবা চোৱা এটা সূত্ৰ হ'লে এইটো ভি ইজিকুৱেল টু এছ বাই টি এতিয়া যদি এই ভি আৰু টিটো যদি চোৱা এই টিটো যদি এইফালে লৈ আহোঁ এইফালে যদি টিটো এনেকৈ লৈ আহোঁ ইয়ালৈ লৈ আহিলে কি হ'ব চোৱা ভি পূৰণ টি হৈ যাব ভি লগত টিটো পূৰণ হৈ যাব সমান কিমান হ'ব এছ টো এফালে থৈ দিছোঁ তেতিয়া এছ তাৰমানে এছ ইজ ইকুৱেল টু কিমান হ'ব ভি ইন টু টি এইটো এটা সূত্ৰ হৈ গ'ল ইয়াৰ পৰা কি ওলাব চোৱা তোমালোকৰ যদি কোনো এটা বস্তু ৰুটি দিয়া আছে বা স্পীড দিয়া আছে আৰু কিমান সময় লয় সেইটো দিয়া আছে ধৰি লোৱা এটা বস্তু আহি আছে দহ কিলোমিটাৰ পাৰ আৱাৰ স্পীডত আহি আছে বা দহ মিটাৰ পাৰ ছেকেণ্ডত যদি মই লিখোঁ ভেল'চিটি যিটো স্পীড ভি মানে মই স্পীডৰ কথা কৈছোঁ তেওঁ স্পীড যদি লিখা আছে দহ মিটাৰ পাৰ ছেকেণ্ড দিয়া আছে আৰু তেওঁ সময় লয় কিমান পাঁচ ছেকেণ্ড সময় লয় টাইম যিটো টাইমৰ ভেল্যু দিয়া আছে পাঁচ ছেকেণ্ড তাৰমানে কিবা এটা বস্তু আহি আছে দহ মিটাৰ পাৰ ছেকেণ্ড স্পীডত আহি আছে ধৰি লোৱা এটা পইণ্ট আছে এইটো আৰু এইটো পইণ্ট আছে এইটো ইয়াৰ পৰা ইয়ালৈ চোৱা কিমানত আহিছে তেওঁ দহ মিটাৰ পাৰ ছেকেণ্ড স্পীডত আহি আছে টাইম কিমান লৈছে পাঁচ ছেকেণ্ড সময় লৈছে তেতিয়া দূৰত্বটো উলিয়াবলৈ দিছে বোলে তেতিয়া ইহঁতৰ দুটাৰ মাজত দূৰত্ব উলিয়াবলৈ দিছে এই পইণ্ট দুটাৰ মাজৰ যদি দূৰত্ব উলিয়াবলৈ দিয়ে তেতিয়া কিমান হ'ব স্পীড কিমান ইয়াত মই কণী লিখোঁ স্পীড কিমান চোৱা দহ মিটাৰ টাইম লৈছে দহ মিটাৰ পাৰ ছেকেণ্ড স্পীডত আহি আছে তাৰমানে এক ছেকেণ্ডত কিমান যায় তেওঁ দহ মিটাৰ যায় আৰু মুঠ কিমান সময় ল'লে পাঁচ ছেকেণ্ড সময় ল'লে ইয়াৰ পৰা এলে যাওঁতে এতিয়া দূৰত্ব যদি উলিয়াবলৈ দিয়ে তেতিয়া এই সূত্ৰটো লিখি দিলেই হৈছে চোৱা দূৰত্ব কিমান হ'ব এছ মানে কি দূৰত্ব দূৰত্ব হ'ব ভি ভি মানুহ ভি মান কিমান দিয়া আছে দহ মিটাৰ পাৰ ছেকেণ্ড দিয়া আছে দহ মিটাৰ পাৰ ছেকেণ্ড মিটাৰ পাৰ ছেকেণ্ডটো এনেকৈ বেকাকেণ্ড লিখি এনেকৈ লিখিলেও হ'ব কাৰণ এইটোৱে সেইটো হৰণ হৈ আছে তাৰমানে চোৱা দহ মিটাৰ যায় প্ৰতি ছেকেণ্ডত এইটোকে লিখিছোঁ আমি পূৰণ কি লিখিব লাগিব টাইম টাইমটো কিমান দিয়া আছে পাঁচ ছেকেণ্ড যেতিয়া আমি এই দুটা পূৰণ কৰিম দিম চোৱা দহ দহ ইণ্টু পাঁচ কৰি দিলে কিমান হ'ব পঞ্চাছ তাৰপাছত চোৱা মিটাৰ হৰণ ছেকেণ্ড আছে আৰু এইফালে ছেকেণ্ডটো আছে এই ছেকেণ্ডটো এই ছেকেণ্ডে কাট খাই যাব কাৰণ এইটো ওপৰত আছে এইটো আছে তলত আছে এইটো চোৱা দহ মিটাৰ পাৰ ছেকেণ্ড এইটো তোমালোকে এনেকৈও লিখিব পাৰা যদি তোমালোকৰ গণ্ডগোল লাগিছে এনেকৈ চোৱা দহ সেইটো মই এনেকৈ লিখি দিছোঁ লিখি ল'লোঁ দহ মিটাৰ ছেকেণ্ডটো মই তলত লিখিছোঁ পূৰণ কি কৰিব লাগিব পাঁচ ছেকেণ্ড এতিয়া এই ছেকেণ্ডে এই ছেকেণ্ডে কাঠ খাব আৰু পাঁচ দহ গুণ পঞ্চাছ হ'ব সেইটো মই ইয়াত লিখি দিছোঁ পঞ্চাছ মিটাৰ ওলালে চোৱা ছেকেণ্ড ছেকেণ্ড কাঠ খাই গ'ল অকল থাকিলেগৈ কি মিটাৰটো তাৰমানে যিটো দূৰত্ব ওলালে ইয়াৰ পৰা ওলালে সেইটো কিমান পাঁচ মিটাৰ ওলালে তাৰমানে এই সূত্ৰটোৰ পৰা আমি দূৰত্ব উলিয়াব পাৰোঁ যদি আমাৰ স্পীড দিয়া থাকে বা ডুটি দিয়া থাকে যে দহ মিটাৰ পাৰ ছেকেণ্ডত বস্তু এটা গৈ আছে এ পইণ্টৰ পৰা বি পইণ্টলৈ আৰু টাইম কিমান লৈছে বা সময় কিমান লৈছে পাঁচ ছেকেণ্ড সময় লৈছে এতিয়া পাঁচ ছেকেণ্ড যদি সময় লয় দহ মিটাৰ পাৰ ছেকেণ্ডত গৈ আছে তেতিয়া দূৰত্ব উলিওৱা বুলি যদি কৈ দিয়ে তেতিয়া এইটো সূত্ৰ তোমালোকে ডাইৰেক্ট ব্যৱহাৰ কৰি দিব পাৰিবা চোৱা এছ ইজিকেল টু ভি ইন টু টি ভি ভেলটো পাতিবা দহ টি ভেলটো পাতিবা পাঁচ পূৰণ কৰি দিলে কিমান হ'ব দহ পাঁচ গুণ পঞ্চাছ আৰু দূৰত্বৰ একক কি হ'ব ইয়াৰ পৰা আহিলে দূৰত্ব একক কি মিটাৰ হয় সেই মিটাৰটো ইয়াত লিখি দিয়া ডাইৰেক্ট পাঁচ মিটাৰ কিন্তু তোমালোকে যদি এককটো উলিয়াব নোৱাৰা তেতিয়া এনেকৈ লিখি ল'ব পাৰা চোৱা দহ মিটাৰ পাৰ ছেকেণ্ড লিখিলোঁ পূৰণ কৰিলোঁ পাঁচ মিটাৰ ছেকেণ্ডে ছেকেণ্ডে কাট খাই গ'ল থাকিলেগৈ কি মিটাৰ আৰু উত্তৰততো মিটাৰত ওলাবই লাগিব কাৰণ আমি কি লিখিছোঁ দূৰত্বহে লিখিছোঁ দূৰত্ব সদায় কি হয় এক মিটাৰ দূৰত্ব থাকে দুই মিটাৰ বা কিলোমিটাৰত থাকিব এক কিলোমিটাৰ দুই কিলোমিটাৰ তেনেকৈ ওলাব সেইটো কাৰণে এতিয়া চোৱা ইয়াত আমাৰ এইটো দহ মিটাৰ পাৰ ছেকেণ্ডত আছে মিটাৰ পাৰ ছেকেণ্ডত আছে আৰু এইটো ছেকেণ্ডত আছে তাৰমানে উত্তৰটো কিহত ল'বগৈ মিটাৰ মিটাৰতেও ল'ব এই ছেকেণ্ড ছেকেণ্ড কাট খাই পেলাই উত্তৰটো মিটাৰৰ ওলাব তাৰমানে ইয়াৰ পৰা দূৰত্ব আমি কিমান পালোঁ পাঁচ মিটাৰ পালোঁ এতিয়া সেই একেটা কুৱেশ্যনকে যদি তোমালোকে এনেকৈও লিখা ধৰি লোৱাচোন কি পালোঁ আমি সূত্ৰটো এছ ইকুৱেল টু ভি ইন টু টি এইটো এটা অতি গুৰুত্বপূৰ্ণ সূত্ৰ এতিয়া তোমালোকক কিলোমিটাৰতো দিব পাৰে ধৰি লোৱা এটা বস্তু গৈ আছে পঞ্চাছ কিলোমিটাৰ পাৰ আৱাৰ স্পীডত গৈ আছে এইটো কি দিছোঁ আমি স্পীডৰ কথা লিখিছোঁ টাইম লিখিছোঁ আমি দহ ঘণ্টা তাৰমানে পঞ্চাছ কিলোমিটাৰ পাৰ আৱাৰত গৈ আছিলে বস্তু এটা স্পীডত সিমান স্পীডত গৈ আছে ইমান স্পীডত কি যায় গাড়ী গৈ থাকে সাধাৰণতে পঞ্চাছ কিলোমিটাৰ যায় এঘণ্টাত আমি মিটাৰত চালে তোমালোকে দেখিবা কেতিয়াবা গাড়ীবিলাক পঞ্চাছত যায় ষাঠিত যায় বোলে আজি মই আশীত আহিছোঁ বোলে এইট্টিত আহিছোঁ মই এনেকৈ কওঁ আমি কথা কিন্তু এইট্টি মানে কি এইট্টিত আহিছোঁ মানে কি এক ঘণ্টাত তাৰমানে আশী কিলোমিটাৰ যায় সেইটোৱে হৈছে কি তাৰ স্পীড সেইটোকে লিখিছোঁ মা এতিয়া গাড়ীখনৰ মই স্পীড ধৰি লৈছোঁ পঞ্চাছ কিলোমিটাৰ পাৰ আৱাৰ তাৰমানে এঘণ্টাত পঞ্চাছ কিলোমিটাৰ যায় তাৰমানে ভেল'চিটিটো যিটো স্পীড হ'ব এইটো ভেল'চিটি নহয় স্পীড বুলি কয় ভেল'চিটি মানে ব্ৰেগ এইটো তোমালোকৰ কম হয় দুইটা প্ৰায় একেই কিন্তু এতিয়া মই নকওঁ এতিয়া প্ৰথমতে তুমি ডুটিটো চালোৱা দুটি মানে কি ভি ভি মানে কিমান পঞ্চাছ কিলোমিটাৰ পাৰ আৱাৰ আৰু টাইম কিমান দিছে দহ ঘণ্টা তাৰমানে ইয়াৰ পৰা ইয়ালৈ যাওঁতে দহ ঘণ্টা সময় লৈছে কিমান স্পীডত গৈছে পঞ্চাছ কিলোমিটাৰ তেতিয়া তোমাৰ ডিষ্টেঞ্চটো কিমান ল'ব বা দূৰত্ব কিমান ওলাব এ চি ইজিকেল টু ভি ইন্টু টি ফৰ্মুলাৰ পৰা পঞ্চাছ কিলোমিটাৰ হৰণ আৱাৰ মাল্টিপ্লাইড বাই দহ ঘণ্টা দহ ঘণ্টাটো কি টাইম ভি ভেলুটো কিমান পঞ্চাছ কিলোমিটাৰ এইটো হৈছে ভি পূৰণ কৰিব লাগিব টি টিটো হৈছে এইটো এতিয়া দুইটা পূৰণ কৰি দিলে কিমান হ'ব পঞ্চাছ ইন্টু দহ কৰি দিলে কিমান হয় পাঁচশ পাঁচশ ওলালে তাৰপিছত চোৱা এই ঘণ্টাই ঘণ্টাই কাট খাই গ'ল থাকিলেগৈ অকল কিলোমিটাৰ সেইটো ইয়াত লিখি দিয়া তাৰমানে দূৰত্ব কিমান পাঁচশ কিলোমিটাৰ এই পইণ্টটোৰ পৰা এই পইণ্টটোলৈ যিটো দূৰত্ব সেইটো কিমান ল'লে পাঁচশ কিলোমিটাৰ এইটো কিমান পাঁচশ কিলোমিটাৰ দূৰত্ব তাৰমানে গাড়ীখন গৈ আছে পঞ্চাছ কিলোমিটাৰ পাৰ আৱাৰত সময় লাগিলে দহ ঘণ্টা আৰু দূৰত্ব কিমান আছিলে পাঁচশ কিলোমিটাৰ তাৰমানে এই সূত্ৰ এই সূত্ৰটোৰ পৰা আমি দূৰত্ব উলিয়াব পাৰোঁ এতিয়া লগতে আৰু এটা সূত্ৰ চোৱা লিখি লওঁ এই টিটো যদি আমি ইফালে থৈ দিওঁ এই চোৱা এই টিটো আমি এফালে লৈ আহিলোঁ আৰু ভিটো আমি তললৈ লৈ গ'লোঁ তেতিয়া কি হ'ব এ এছ টোতো একে ঠাইতে থাকিব ভিটো তললৈ গুচি আহিব এইটো এটা সূত্ৰ ওলাই গ'ল ইয়াৰ পৰা আমি সময়ো উলিয়াব পাৰিম ধৰি লোৱা দূৰত্ব দিয়া আছে আৰু স্পীড বা ডুটি দিয়া আছে তেতিয়া আমি সময়ো উলিয়াব পাৰিম এতিয়া উদাহৰণ হিচাপে যদি তোমালোকে লৈ লোৱা ডাইৰেক্ট ধৰি লোৱা গাড়ী এখন গৈছে এইটো পইণ্টৰ পৰা এডালৈ যাওঁতে ধৰি লোৱা ষাঠি মিটাৰ কিবা সৰু বস্তু এটা ধৰি লৈছোঁ মই ষাঠি মিটাৰ গৈছে বুলি ধৰি লৈছোঁ ইয়াৰ পৰা আহিলে দূৰত্বটো ষাঠি মিটাৰ বুলি ধৰি লৈছোঁ মই এইটো এ পইণ্ট বুলি ধৰি লৈছোঁ মই এইটো বি পইণ্ট বুলি ধৰি লৈছোঁ বা তোমালোকে দুখন টাউন বুলি ধৰি ল'ব পাৰা বা দুখন জিলা বুলি ধৰি ল'ব পাৰা ষাঠি মিটাৰ বহুত সৰু কাৰণে মই জিলা বুলি নাই কওঁ আৰু দুটা পইণ্ট বুলি কৈছোঁ ওচৰতে আছে ষাঠি মিটাৰহে ষাঠি মিটাৰ কিমান হ'ব এক মিটাৰত কিমান হ'ব এই ইমানৰ পৰা ইমান এক মিটাৰমান হ'ব সেইটো কাৰণে ষাঠি মিটাৰ বেছি দূৰটো নহয় ষাঠি মিটাৰ অকণমানেই হ'ব ঠাই এটুকুৰা এতিয়া ষাঠি মিটাৰ হৈছে দূৰত্ব ইহঁতৰ এ আৰু বিৰ পৰা তাৰপাছত ভেলচিটি বা ভেলচটি বুলি কৈ পাওঁ মই ভেলষ্টি নহয়তো আচলতে দুটি বুলি ক'ব লাগে ডুটি বা স্পীড বুলি ক'ব লাগে এইটো স্পীডৰ মানটো কিমান দিয়া আছে ধৰি লোৱা স্পীডৰ মানটো দহ মিটাৰ পাৰ ছেকেণ্ড তাৰমানে বস্তুটোৱে কি কৰিছে চোৱা দহ মিটাৰ পাৰ ছেকেণ্ডত গৈ আছে আৰু দূৰত্ব কিমান অতিক্ৰম কৰিছে ষাঠি মিটাৰ দূৰত্ব অতিক্ৰম কৰিছে ষাঠি মিটাৰ দূৰত্ব অতিক্ৰম কৰিছে কিমান স্পীডত গৈছে দহ মিটাৰ পাৰ ছেকেণ্ডত এতিয়া কিমান সময় লাগিব তেনেকৈ তোমালোকক কুৱেশ্যন সুধিব যে এটা বস্তু গৈ আছে দহ মিটাৰ পাৰ ছেকেণ্ডত আৰু ই অতিক্ৰম কৰা মুঠ দূৰত্ব হৈছে ষাঠি মিটাৰ তেতিয়াহ'লে কিমান সময়ত ই পাই যাবগৈ ইয়াৰ পৰা কিমান সময় লাগিব তেতিয়া তোমালোকে এইটো সূত্ৰ ব্যৱহাৰ কৰিব লাগিব এতিয়া চোৱা টি ইকুৱেলটো কিমান ওলাইছে চোৱা ওপৰত দূৰত্ব কিমান দিয়া আছে আমাৰ ষাঠি মিটাৰ তাৰ পাছত ভেল'চিটি এইটো যিটো স্পীড এইটো ভেল'চিটি নহয় স্পীড স্পীড কিমান চোৱা দহ মিটাৰ পাৰ ছেকেণ্ড তাৰমানে চোৱা এইটো এইটো কাট খাই গ'ল লোটৰটো কিমান ওলায় ছয় আৰু যদি তোমালোকে ছয় ওলালে আৰু কি হ'ব টাইম টাইমৰ যিটো একক সেইটো কিমান ছেকেণ্ড হয় তাৰমানে ছয় ছেকেণ্ড লাগিব ইয়াৰ পৰা ইয়ালৈ যাবলৈ কিমান ছেকেণ্ড লাগিব ছয় ছেকেণ্ড লাগিব কাক ছয় ছেকেণ্ড লাগিব যদি বস্তুটো দহ মিটাৰ পাৰ ছেকেণ্ড স্পীডত যায় আৰু দূৰত্বটো যদি ষাঠি মিটাৰ হয় তেতিয়া ছয় ছেকেণ্ডত এই বস্তুটো গৈ ইয়াৰ পাই যাবগৈ আৰু এই ছেকেণ্ডটো ক'ত পালোঁ চাওঁ তোমালোকে যদি টাইমটো টাইমটোতো এনেই ছেকেণ্ডতে ওলাব ছেকেণ্ডত ওলাব নহ'লে ঘণ্টাত ওলাব টাইমটোতো কেতিয়াও মিটাৰত নোলায় যে ছয় মিটাৰ টাইম ল'লে বা ছয় কিলোমিটাৰ টাইম ল'লে সেইটোতো সম্ভৱেই নহয় টাইমটো সদায় ছেকেণ্ডতে ওলাব ইয়াত চোৱা উত্তৰটোত আছিলে মিটাৰ আৰু মিটাৰ পাৰ ছেকেণ্ড দুটাই আছিলে সেইটো কাৰণে মই এইটো ছেকেণ্ড লিখিলোঁ যদি ইয়াত কিলোমিটাৰ থাকিলেহেঁতেন ইয়াত কিলোমিটাৰ পাৰ আৰু ইয়াত যদি আৱাৰ থাকিলেহেঁতেন তেতিয়া উত্তৰটো কিহত লিখিলেহেঁতেন আৱাৰত লিখিহেঁতেন বা ঘণ্টাত লিখিলেহেঁতেহেঁতেন আৰু এইটো কেনেকৈ আহিব ইয়াত তোমালোকে চাইও ল'ব পাৰা এইটো চোৱা প্ৰথমতে তোমালোকে এই সূত্ৰ তিনিটা লিখি লোৱা ভি ইকুৱেল টু এছ ডিভাইডেড বাই টি এছ ইজ ইকুৱেল টু ভি ইন টু টি টি ইকুৱেল টু এছ বাই ভি এই তিনিটা লিখি লোৱাৰ পাছত এইটো মই দেখুৱাই দিছোঁ যে ছেকেণ্ডটো মই কেনেকৈ পালোঁ ওপৰত আছিলে কি ষাঠি মিটাৰ তলত আছিলে কি চোৱা দহ মিটাৰ হৰণ কি আছে ছেকেণ্ড এইটো ছেকেণ্ডটো কি তলত আছে এতিয়া ইয়াত আছে সমান চিন্তাল এতিয়া এইটোকে তোমালোকে ওপৰতটো এনেকৈ লিখি ল'ব পাৰা ষাঠি মিটাৰটো ওপৰত আছে পূৰণ কি হ'ব চোৱা এই ছেকেণ্ডটো ওপৰলৈ যাবগৈ যেতিয়া আমি এইটো যেতিয়া আমি ঘূৰাই দিম ওপৰলৈ এইটো চোৱা সমান চিনডাল ইয়াত আছেতো গতিকে সমান চিনৰ তলত এইডাল আৰু এডাল হৰণ চিন আছে এতিয়া একেবাৰে তলত থকা হৰণ চিন্ডালৰ এইটো বস্তু ওপৰলৈ যাবগৈ যদি তোমালোকে অংকটো কৰিব নাজানা মই সেইসকলক দেখুৱাই দিছোঁ এই ছেকেণ্ডটো কি হ'ব ইয়াৰ পাবগৈ গৈ পেলাই ছেকেণ্ড আৰু যিটো দহ মিটাৰ থাকিলে এইটো সমান চিনে চোৱা তল এই এইডাল আঁচ চোৱা এই আঁচডালৰ তলতে আছিলে দহ মিটাৰটো সেই দহ মিটাৰটো তলতে থাকিব সদায় কিন্তু এই আঁচডালৰ তলত থকাটো চোৱা এইডাল হৈছে সমান চিনৰ পোনে পোনে থকা আঁচ তাৰ তলত আছে এইডাল আঁচ এতিয়া এইডাল আঁচৰ তলত থকাটো ওপৰলৈ যাবগৈ কিন্তু সমান চিনেমা পোনে পোনে থকা আঁচডালৰ যিটো তলত আছে দহ মিটাৰটো এই দহ মিটাৰটো ইয়াতে থাকিব এতিয়া এই মিটাৰটোৱে এই মিটাৰটোৱে কেঞ্চেল হৈ যাব কাৰণ এইটো চোৱা দহ ওপৰত আছে ষাঠি মিটাৰ তলত আছে দহ মিটাৰ মিটাৰে মিটাৰে কাট খাই গ'ল আৰু এই শূন্যটো এই শূন্যতে কাট খাই গ'ল উত্তৰটো কিমান ল'লে চোৱা ছয় ছেকেণ্ড আৰু যদি তোমালোকে এইটো হিচাপ কৰিব নোৱাৰা ডাইৰেক্ট ছেকেণ্ড বুলি লিখি থৈ বিচাৰিব পাৰা কাৰণ এইটো মিটাৰত আছে এইটো মিটাৰতে আছে আৰু অকল আছে কি কি ছেকেণ্ডটোহে আছেগৈ তেতিয়া এইটো উত্তৰটো কি হ'ব ছেকেণ্ডতে ওলাব লাগিব কাৰণ এইটো সময় হয় সময় হ'লেতো ছেকেণ্ডত ওলাব লাগিব নহ'লে সময় ঘণ্টাত ওলাব লাগিব বেলেগটো কোনো অপশ্যনেই নাই সেইটো কাৰণে ডাইৰেক্ট তোমালোকে ছেকেণ্ডবোৰ লিখিও দিব পাৰা কিন্তু এনেকৈ তোমালোকে কৈছাবা কেতিয়াবা তোমালোকে এইটো ঘণ্টাত দি দিব যদি পাৰ আৱাৰ দিলেহেঁতেন তেতিয়া এই ঘণ্টাটো কি হ'লহেঁতেন ওপৰলৈ গ'লগৈহেঁতেন তেতিয়া মিটাৰ মিটাৰ কাট খাব তেতিয়া উত্তৰটো কিমান লালহেঁতেন ছয় ঘণ্টাও লালেহেঁতেন তেতিয়া এইটো কিহত থাকিব লাগিব এইটো এইটো ঘণ্টা বুলি ধৰি লৈছোঁ মই দহ মিটাৰ পাৰ ঘণ্টা এঘণ্টাত তাৰমানে দহ মিটাৰ যায় বস্তুটো তেনেকৈ যদি আৱাৰ থাকিলেহেঁতেন তেতিয়া উত্তৰটো কিহত লালেহেঁতেন আৱাৰত লালেহেঁতেন ছয় ঘণ্টা বা ছিক্স আৱাৰ্চ সেইটোৱেই কথাটো তোমালোকে যিহঁত থাকে তাত উত্তৰটো লিখি দিলেই হৈছে যদি ঘণ্টাত আছে সময়টো তেতিয়া ঘণ্টাত লিখিবা যদি মিটাৰ পাৰ আৱাৰ আছে মিটাৰ পাৰ আ উত্তৰটো আৱাৰত ল'ব যদি ছেকেণ্ডত থাকে তেতিয়া ছেকেণ্ডত লিখি দিলে হৈছে কাৰণটো সময়হে আৰু এনেকৈ কৰিও চাব পাৰা কৰি চালে তোমালোকৰ বেছি সহজ হ'ব এতিয়া এই গোটেইখিনি তোমালোকে লিখি লোৱা আৰু বেলেগ বেলেগ প্ৰেক্টিচ কৰিছোঁ আৰু মইতো ষাঠি মিটাৰ লৈছোঁ তোমালোকেতো ছশ মিটাৰো ল'ব পাৰা দহ মিটাৰ পাৰ মই ছেকেণ্ড লৈছিলোঁ এইটো আৱাৰটোতো এতিয়ালৈকে তোমালোকে কৰিব নালাগে দহ মিটাৰ পাৰ ছেকেণ্ড লৈছিলোঁ মই তোমালোকেতো এশও লৈ চাব পাৰা তাৰপাছত হৰণ কৰিছোঁ আৰু কিমান টাইম লাগিলে এনেকৈ বেলেগ বেলেগ কৰিছোঁ আৰু তোমালোকে আৰু এইটোৱেই কথাটো বেলেগ একোৱেই নাই বেগ মানে দুটি মানে হৈছে এইটোৱেই এই গোটেইখিনি যদি তোমালোকে চাই গৈছা ভালকৈ বুজি পাবাই এতিয়া যদি আমি আৰু কেইটামান উদাহৰণ লৈ লওঁ তোমালোকে চোৱা ইয়াত কি কি আমি সূত্ৰ পাইছিলোঁ ভি ইকুৱেল টু এছ ডিভাইডেড বাই থ্ৰী এতিয়া এই সূত্ৰটোৰ পৰাই আমি উলিয়াব পাৰিম এছ ইকুৱেল টু ভি ইন টু টি এ এছ টু ইয়াত থৈ ভি ইন টু টি এ এছ টু ইয়াত থৈ পেলাই কি কৰিছোঁ আমি এই টি টু এফালে লৈ আহিলে এইটো সূত্ৰ পালোঁ এটা এটো পালোঁ এটা এইটো পালোঁ তৃতীয় সূত্ৰটো কি আছিলে চোৱা এই টি টু এফালে লৈ আহিলোঁ টি ইকুৱেল টু এই এছটো ওপৰতে থৈ দিলোঁ এই ভিটো তললৈ লৈ গ'লোঁ এইটো এই তিনিটা সূত্ৰ এতিয়ালৈকে পালোঁ এতিয়া যদি আৰু কেইটামান উদাহৰণ লোৱা ধৰি লোৱা আমি আমাক দিয়া আছে ধৰি লোৱা কিবা এটা বস্তু দহ মিটাৰ পাৰ ছেকেণ্ড স্পীডত গৈ আছে আৰু ই মুঠ দূৰত্ব কভাৰ কৰিছে বা ই মুঠ অতিক্ৰম কৰিছে দহ মিটাৰ দূৰত্ব এতিয়া তাৰ সময় কিমান লাগিব এইটো স্পীড দিয়া হৈছে দহ মিটাৰ পাৰ ছেকেণ্ড আৰু দূৰত্ব দিয়া আছে দহ মিটাৰ তাৰমানে কিবা এটা বস্তু ধৰি লোৱা দহ মিটাৰ গৈছে তাৰমানে আৰু দহ মিটাৰ গৈছে এনেকৈ ইয়াৰ পৰা ইয়ালৈ ধৰি লোৱা দহ মিটাৰ এনেকৈ গৈ আছে কিন্তু কিমান স্পীডত গৈছে বুলি কৈছে দহ মিটাৰ পাৰ ছেকেণ্ড স্পীডত গৈছে তাৰমানে এক ছেকেণ্ডত দহ মিটাৰ গৈছে এতিয়া দহ মিটাৰ ট'টেল মোষ্ট কভাৰ কৰিছে কিমান দহ মিটাৰ আৰু তাৰ স্পীড কিমান দহ মিটাৰ পাৰ ছেকেণ্ড এতিয়া কিমান সময় লাগিব সেইটো উলিয়াব লাগিছে ই ইকুৱেলটো কিমান কিমান টাইম লাগিব এতিয়া সেইটো উলিয়াবলৈ দিয়ে ফোনত লিখি দিয়া ডাইৰেক্ট টি ইকুৱেলটো কিমান এছ ডিভাইডেড বাই ভি এতিয়া এছৰ ভেল্যুটো কিমান ইয়াত ডিষ্টেঞ্চ যিটো দিয়া আছে দহ মিটাৰ দূৰত্ব দিয়া আছে আৰু ভেলোচিটি যিটো স্পীড এইটো ভেলোচিটি নহয় এইটো স্পীড হ'ব স্পীডৰ ভেলুটো কিমান দিয়া আছে চোৱা দহ মিটাৰ এতিয়া উত্তৰটো কিমান হ'ব দহে দহে কাঠ খাই যাব এক হ'ব আৰু টাইম হয় যিহেতু এইটো ডাইৰেক্ট তুমি ছেকেণ্ড বুলি লিখি দিব পাৰা কিন্তু ইয়াৰ পৰা চাবও পাৰিবা এইটো চোৱা এই ছেকেণ্ডটো তলত আছে হয় নহয় এই সমান এইডাল সমান চিহ্নৰ পোনে পোনে থকা আঞ্চডাল তাৰ তলত আৰু এডাল আঁচ আছে এইটো যদি এনেকৈ লিখি লোৱা চোৱা দহ মিটাৰ তলত আছে চোৱা দহ মিটাৰ তলত আছে এই ছেকেণ্ডটো এইডাল সমান চিন্তডাল সমান চিণ্ডালৰ পোনে পোনে এইডাল আঁচ আছে তাৰ তলত আছে এই দহ মিটাৰ এই দহ মিটাৰটো সেইটো কাৰণে যদি তলত লিখা এই চোৱা দহ মিটাৰটো ওপৰত আছে তাৰ তলত আপুনি এই দহ মিটাৰটো লিখি দিলেটো যিহেতু সমান চিনেলৰ তলত আছে এই আঁচডালৰ তলত আছে তলত আহিব কিন্তু তাৰ তলত থকাটো ওপৰলৈ উঠি যাবগৈ তাৰমানে ইয়াত পাই যাবহি আহি পেলাই পুৰণ ছেকেণ্ড এতিয়া দহ মিটাৰ দহ মিটাৰ কাট খাই গ'ল উত্তৰটো কিমান হ'ল এক হ'লেতো আৰু এইটো ছেকেণ্ড তাৰমানে এক ছেকেণ্ড বা এনেও টাইমটো ছেকেণ্ডতে ওলাব লাগিব সেইটো হৈছে এক ছেকেণ্ড তাৰমানে ইয়াৰ পৰা ইয়ালৈ যাওঁতে এক ছেকেণ্ড সময় লাগিব আৰু কেলৈ এক ছেকেণ্ড লাগিলে চোৱা স্পীড কিমান উঠে চোৱা দহ মিটাৰ প্ৰতি ছেকেণ্ডত এক ছেকেণ্ডত দহ মিটাৰ যায় সেইটো কাৰণে দহ মিটাৰ যাওঁতে এক ছেকেণ্ড ওলাব ইয়াৰ পৰা ইয়ালৈ যিটো দূৰত্ব সেইটো দিয়া আছে কিমান দহ মিটাৰ দিয়া আছিলে আৰু বস্তুটো স্পীড কিমান এক ছেকেণ্ডত সি দহ মিটাৰ যাব পাৰেই সেইটো কাৰণে দহ মিটাৰ যাওঁতে উত্তৰটো কিমান ওলাইছে এক ছেকেণ্ডে ওলাইছে যদি এইটো পাঁচ মিটাৰ পাৰ ছেকেণ্ড হ'লহেঁতেন এক ছেকেণ্ডত সি কিমান যায় পাঁচ মিটাৰ যায় তেতিয়া দহ মিটাৰ যাবলৈ কিমান সময় লাগিব এইটো তোমালোকে মুখতে কৰিব পাৰিবা আৰু সেইটোৱে হৈছে সময়টো কিমান সময় লাগিব সেইটোকে উলিয়াব লৈছে এতিয়া পাঁচ মিটাৰ যায় এক ছেকেণ্ডত তেতিয়া দহ মিটাৰ যাবলৈ কি হ'ব লাগিব দুই ছেকেণ্ড সময় লাগিব দুই ছেকেণ্ড লাগিব দুই ছেকেণ্ডত কি হ'ব দহ মিটাৰ গুচি যাব এক ছেকেণ্ডত কিমান যায় পাঁচ মিটাৰ সেইটোকে কি বুলি কওঁ আমি ভেল'চিটিট সেইটোকে আমি কি বুলি কওঁ স্পীড বুলি কওঁ এতিয়া যদি এক ছেকেণ্ডত পাঁচ মিটাৰ যায় দহ মিটাৰ যাবলৈ দুই ছেকেণ্ড লাগিব সেইটো তোমালোকে ইয়াতো লিখি পেলাই চাবও পাৰা টি ইকুৱেলটো কিমান ওপৰত আছে কিমান যিটো ফৰ্মুলা যিটো সূত্ৰ সেইটো আছিলে চোৱা টি ইকুৱেল টু এছ বাই ভি এতিয়া দূৰত্ব কিমান দহ মিটাৰ স্পীড কিমান ফাইভ মিটাৰ পাৰ ছেকেণ্ড ফাইভ মিটাৰ হৰণ ছেকেণ্ড তাৰমানে পাঁচটোক কিমান যাব দুবাৰ যাব দুই ওলালে মিটাৰে মিটাৰে কাট খাই গ'লে এই ছেকেণ্ডটো ওপৰলৈ উঠি গ'ল দুই ছেকেণ্ড সেইটো চোৱা দুই ছেকেণ্ডত গৈ পেলাই পাই গ'লগৈ গতিকে যিখিনি কুৱেশ্যন সেইখিনি তেনে সহজ কুৱেশ্যন তোমালোকে খালি মন দি ভিডিঅ'টো চাই লোৱা যদি এবাৰত বুজি নোপোৱা আকৌ এবাৰ চাই দিয়া বুজি পাই যাবা